অসমৰ টেনিছ জগতৰ নতুন তাৰকা কোন? আগন্তুক সময়ত কোনে খেলিব সিনিয়ৰ ভাৰতীয় টেনিছ দলত? উইম্বলডনৰ সম্ৰাট কেতিয়াবা হ'ব পাৰিবনে অসম সন্তান? কোনোৱে ভবা নাছিল উইম্বলডনৰ খিতাপ জয় কৰিব এগৰাকী 20 বছৰীয়া খেলুৱৈয়ে। কিন্তু ৰোমাঞ্চকৰ মেচত 20 বছৰীয়া কাৰ্লোছ আলকাৰাজে 37 বছৰীয়া নোভাক জকোভিচক পৰাস্ত কৰি হস্তগত কৰিলে উইম্বলডনৰ খিতাপ। উইম্বলডনৰ দৰে টুৰ্ণামেণ্টত অসম সন্তান জিলিকিব কেতিয়া? 20 বছৰীয়া স্পেইনৰ খেলুৱৈ কাৰ্লোছ আলকাৰাজে যদি পাৰে, অসম সন্তানে কিয় নোৱাৰে? অপেক্ষা আৰু কিমান দিনৰ? অসম টেনিছ সন্থাই পৰ্যাপ্ত সকলো সুবিধা আগবঢ়োৱাৰ পাছতো কিয় আগবাঢ়িব পৰা নাই আমাৰ খেলুৱৈ? এতিয়ালৈকে ভাৰতীয় টেনিছৰ ছিনিয়ৰ দলত স্থান লাভ কৰিছে অসমৰ মাত্ৰ 2গৰাকী খেলুৱৈয়ে। তেওঁলোক হ'ল সুশান্ত দাস চৌধুৰী আৰু বিদ্যুৎ গোস্বামী। কিন্তু সেয়া কেইবাটাও দশকৰো আগৰ কথা। বৰ্তমানৰ প্ৰেক্ষাপটত অসমৰ খেলুৱৈয়ে কিয় ভাৰতীয় ছিনিয়ৰ টেনিছ দলত স্থান লাভ কৰা নাই, ইয়াৰ কাৰণ ব্যাখ্যা কৰিছে অসম টেনিছ সন্থাৰ সম্পাদক অংকুশ দত্তই। তেওঁৰ মতে, অসমৰ একাংশ প্ৰতিভাসম্পন্ন টেনিছ খেলুৱৈ আমেৰিকা যুক্তৰাষ্ট্ৰৰ স্কলাৰশ্বিপ লৈ বাহিৰলৈ গুচি যায়। আগন্তুক সময়ত মেন্সত আমাৰ ল'ৰা ছোৱালী কমি যায়। মেন্স ইভেণ্টটো পোৱাৰ লগে লগে ল'ৰা ছোৱালী কমি যায়, কিন্তু আমাৰ কিছুমান এতিয়া অন্তৰিক তামুলীহঁতৰ নিচিনা প্লেয়াৰে এতিয়া খেলি আছে। আৰু আমাৰ বহুত ল'ৰা ছোৱালী কি হৈছে, US স্কলাৰশ্বিপ লৈ পেলাই বাহিৰলৈ গুচি গৈছে, গতিকে তেওঁলোকে তাত তেওঁলোকৰ খেলাটো কণ্টিনিউ কৰিছে। অসম টেনিছ সন্থাই শেহতীয়াকৈ এটা জাৰ্মান টেনিছ একাডেমীৰ লগত সংযুক্ত হৈছে। ফেব্ৰুৱাৰীৰ পৰা গুৱাহাটীৰ সচলত অৱস্থিত সদৌ অসম টেনিছ সন্থাৰ কমপ্লেক্সত আৰম্ভ হৈছে প্ৰশিক্ষণ। অসম টেনিছ সন্থাই আশা কৰে যে জাৰ্মান একাডেমীটোৰ সৈতে টাই আপ হোৱাৰ পাছত অসমৰ খেলুৱৈসকলে সুফল পাব। আমি আশা ৰাখিছোঁ, এতিয়াতো আপোনালোকে গম পাইছে আমি জাৰ্মান একাডেমী এটাৰ লগত ইয়াত টাই আপ কৰিছোঁ। ইয়াত কোচিংটো ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হৈছে, কোচিংটো ভালকৈ হৈছে, গতিকে আমি আশা কৰিছোঁ এই একাডেমীটোৰ লগত টাই আপ কৰাৰ পিছত আমাৰ ল'ৰা ছোৱালীখিনি যথেষ্ট সুফল পাব আৰু ভৱিষ্যতেও ভাল ফল দেখাব পাৰিব। এতিয়া প্ৰশ্ন হয়, সুশান্ত দাস চৌধুৰী বা বিদ্যুৎ গোস্বামীৰ পাছত ভাৰতৰ ছিনিয়ৰ দলত স্থান লাভ কৰিব কোনে? অসমৰ ৰোহন শইকীয়াই ছিনিয়ৰ পৰ্যায়লৈ উন্নীত হৈছিল যদিও ভাৰতীয় টেনিছ দলত স্থান নাপালে। বৰ্তমান সুন্দৰ প্ৰদৰ্শন কৰি আছে পৰীক্ষিত সুমানীয়ে। পৰীক্ষিতে 3খন ATP টুৰত খেলি ছেমি ফাইনেল পৰ্যন্ত উন্নীত হৈছে। এই ভাষ্য সন্থাৰ সম্পাদক অংকুশ দত্তৰ। ছিনিয়ৰ লেভেলত আৰু তেনেকৈ খেলা নাই, কিন্তু ছিনিয়ৰ লেভেললৈকে গৈছিলে আমাৰ ৰোহন শইকীয়া গৈছিলে, আৰু এতিয়া পৰীক্ষিত সুমানীয়ে ভাল খেলি আছে। আপোনালোকে চাগে গম পাইছে পৰীক্ষিত সুমানীয়ে এইবাৰ 3খন ATP টুৰত ছেমি ফাইনেল পাইছে। এইটো প্ৰথম অসমীয়া যে অসমৰ প্লেয়াৰ হেৰিত মানে ATP টুৰত মানে ভাল খেলিছে। ইফালে মহিলাৰ ক্ষেত্ৰতো ভাৰতীয় ছিনিয়ৰ দলৰ স্থান পাব পৰাকৈ খেলুৱৈ ওলোৱা নাই। প্ৰিয়ানা কলিতাই সুন্দৰ প্ৰদৰ্শন আগবঢ়াই আছিল যদিও তেওঁ আমেৰিকালৈ গ'ল। আমেৰিকাতে প্ৰিয়ানাই নিজৰ টেনিছ কেৰিয়াৰ চলাই গৈছে। ইয়াৰ পাছত অসমৰ প্ৰতিভাৱান মহিলা খেলুৱৈ কৃষ্টি বড়ো, ৰাইনা জাফৰেও US জলপানীলৈ তাতে অধ্যয়নৰ লগতে টেনিছ খেলি আছে। অনাগত সময়ত ভাৰতীয় দলত স্থান পাব পৰা মহিলা খেলুৱৈৰ কথা ক'বলৈ গৈ এনেদৰে ক'লে অংকুশ দত্তই। মহিলাৰ ভিতৰত এতিয়া প্ৰিয়ানা কলিতা ভাল খেলি আছিলে, তাই এতিয়া আমেৰিকালৈ গুচি গ'ল, তাই তাতে খেলটো কণ্টিনিউ কৰি আছে, গতিকে মহিলাৰ ভিতৰত তাই নামটোৱেই ল'ব লাগিব। ইফালে 20 বছৰতে আলকাৰাজে ইতিহাস ৰচনা কৰি উইম্বলডনৰ খিতাপ জয় কৰাৰ পাছত গোটেই বিশ্ব চমকিত হোৱাৰ দৰে স্বাভাৱিকভাৱেই তেওঁৰ প্ৰতিভাত চমকিত হৈছে অসম টেনিছ সন্থাৰ সম্পাদকজন। উইম্বলডনৰ ফাইনেলত নোভাক জকোভিচৰ বিৰুদ্ধে স্পেইনৰ কাৰ্লোছ আলকাৰাজে সাংঘাতিক খেল প্ৰদৰ্শন কৰা বুলি একেমুখে স্বীকাৰ কৰিলে অংকুশ দত্তই। ডেফিনেটলি এতিয়া আজি কেইবাটাও ডিকেট নাডাল, জকোভিচ আৰু ফেডাৰাৰে দখল কৰি আছিলে, আৰু এইবাৰো উইম্বলডনত জকোভিচক হৰুৱাটো বৰ কঠিন আছিলে, কিন্তু আলকাৰাজ যিজন 20 বছৰীয়া প্লেয়াৰৰ কথা আপুনি ক'লে, তেওঁ একদম সাংঘাতিক খেল প্ৰদৰ্শন কৰি এই নতুন যিটো জেনেৰেশ্যন, সেই জেনেৰেশ্যনটো যে সুন্দৰ খেল প্ৰদৰ্শন কৰি আগবাঢ়ি আহিছে,
তাকে প্রমাণ করে দেখালে। উইম্বলডনের দরে বহু উচ্চস্তরীয় টুর্নামেন্ট খেলার টেনিস খেলোয় সকলে বহু কষ্ট করব লাগিব। এই কথা হৃদয়ঙ্গম করব লাগিব আমার খেলোয়াড়সকলে। তেওঁর মতে টেনিস খেলোয়ে দৈনিক কমেও 5 ঘণ্টা অনুশীলন করার মানসিকতা গড়ি তুলিব লাগিব। অভিভাবক সকলের মাজত সৃষ্টি হব লাগিব সজাগতা। বিদেশতো প্রশিক্ষণ গ্রহণের বাবে আগবাহি যাব লাগিব। এই সকলবোৰ হৈ উঠিলে ভবিষ্যতে এটা ভাল ফলাফল আশা করব পৰা যাব। এই সন্দৰ্ভত জনালে অঙ্কুশ দত্তয়। সেই পর্যায়ত খেলিবলে বহুত কষ্ট করব লাগিব আমার লড়া ছোৱালীখিনিয়ে। দিনটোত 5-6 ঘণ্টাতকৈ বেছি টেনিস খেলিব লাগিব। গতিকে সেই মেণ্টেলিটিটো প্রথমে আনিব লাগিব, আমার পেৰেণ্টছখিনিৰ মাজতো আহিব লাগিব, আৰু সেই প্লেয়াৰৰ মাজতো সেইটো আহিব লাগিব। তেওঁলোকে বাহিৰত কেম্প এটেণ্ড কৰিব যাব লাগিব, দরকার হলে ফরেইনতো কোচিং কেম্প এটেণ্ড কৰিব লাগিব, আৰু যিটো ষ্টেমিনা এই বস্তুখিনি গোটেইখিনি একেলগে সামৰি তেওঁলোকে যদি আগবাঢ়ে ডেফিনেটলি কিবা এটা আশা কৰিব পাৰি। সুশান্ত দাস চৌধুরী আর বিদ্যুৎ গোস্বামীর পাছত এই পর্যন্ত ভারতীয় সিনিয়র টেনিসত কোনো এগারী পুরুষ বা মহিলাই স্থান লাভ নকরাতো আজির তারিখত দুর্ভাগ্যজনক। ক্রিয়া অনুরাগীর আশা সুশান্ত দাস চৌধুরী আর বিদ্যুৎ গোস্বামীর পদাঙ্ক অনুসরণ করে বিশ্ব স্তরলৈ আগবাহক খেলুৱৈ। উইম্বলডন US অপেনের দরে টুর্নামেন্টত উজলি উঠক সন্তান। ধন্য হোক অসমিয়া, ধন্য হোক দেশ। ভিডিও জার্নালিস্ট চন্দনের সৈতে চিন্ময় বরার প্রতিবেদন, অলিম্পিয়া স্পোর্টস।